হেল্ল' হয় স্বাগতম চাইছোঁ মই তেওঁ বিদ্যালয় আৰু আজি মই মানিমুনি আঞ্জা বনাব লৈছোঁ এতিয়া ৰাতিপুৱা সাঁজৰ কাৰণে ৰেডি কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো শেষলৈকে চাই যাব আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেনে লাইক কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু আগৰ ভিডিঅ'বোৰ দৰে এই ভিডিঅ'টোৱে আপোনালোকে মোৰ মৰম দিব বুলি মোৰ আশা থাকিল আজিৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব মই কি নকৰোঁ আপোনালোকৰ লগত অকণমান অকণমানকৈ শ্বেয়াৰ কৰিম আপোনালোকে মোক মৰম দিব বুলি মোৰ আশা থাকিল আৰু সেইখিনি মই মানিমুনিখিনি বাচি লৈছোঁ আজি মই পানিমুনি আৰু আলু মই উতলাম বুলি ভাবিছোঁ তাকে এইখিনি মই ৰেডি কৰি লৈছোঁ গৰম পানী যিহেতু সোনকালে হৈ যায় ৰেচিপিটো আপোনালোকে এবাৰ খাই চাবচোন কেনেকুৱা লাগিছে সেইটো মই চব ইয়াতে দি দিছোঁ আৰু মই কেঁচা হালধি দি দিছোঁ কাৰণ কেঁচা হালধিটো অকণমান হেল্ডি হয় যিহেতু সেইকাৰণে অলপমান স্বাস্থ্যৰ কাৰণে সেইকাৰণে অকণমান দি দিছোঁ মই গুড়া হালধি আছে তথাপি মই আৰু এইখিনি হৈ গ'ল মোৰ ৰেডি আৰু তেওঁ মই ভাত পানী খোৱাৰ পিছত ৰাতিয়ে মই বাচনখিনি মই মাজি ল'ম বুলি ভাবিছোঁ যিহেতু ৰাতিপুৱা আজিকালি সোনকালে সোনকালেকৈ ৰাতিপুৱা হৈ যায় যিহেতু উঠা লাগে যিহেতু ছয়টা বাচি যায় তাৰপিছতে কাম কাজ কৰা লাগি ভাত যাবলৈ দেৰি হৈ যায় যিহেতু সেইকাৰণে মই ভাবিছোঁ যদি মই গা ভালে থাকোঁ তেতিয়াহ'লে মই ৰাতিয়ে মই বাচনখিনি মাজি থৈ দিম বুলি ভাবিছোঁ তাকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ যদি আপোনালোকেও এনেকুৱা ৰাতি যদি মাজি থৈ দিয়ে তেতিয়াহ'লে অকণমান ৰাতিপুৱাতো সোনকালেকৈ ভাত পানী ৰান্ধিবৰ কাৰণে সুবিধা হয় তাকে মই অকণমান এনেকুৱাকৈ ব্যৱস্থা কৰি লৈছোঁ যাতে সোনকালে ভাতঞ্জা জল্দি উঠাবোৰতো একো সমস্যা নহয় কিন্তু মোৰ যাতে দেৰিকৈ উঠা হৈ থাকে মই অকণমান ৰাতিপুৱা সোনকালে হ'বৰ কাৰণে মই এইখিনি মই কামখিনি কৰি লৈছোঁ বাচন বৰ্তনখিনি মাজি লৈছোঁ আৰু এইটো যিহেতু চচৰ ক'লা কোলাকৈ দেখি পাইছে সেইটো হৈছে এঙাৰ এঙাৰ মই খুন্দি লৈ এনেকুৱা বাচনবোৰ মাজিলৈ বাচনবোৰ বহুত চাফা হয় আৰু এঙাৰ আৰু এঙাৰ লগত যদি মাজে বাচনবোৰো জিলিকি থাকে সেইকাৰণে মই এঙাৰ লৈছোঁ আৰু আপোনালোকেও এঙাৰ যদি লয় তেতিয়াহ'লে বাচনবোৰ জিলিকি থাকিব আৰু জিলিকি থাকিলে যিহেতু জিলিকি থাকিলে বাচনবোৰ ভাল লাগি থাকে যিহেতু বাচনবোৰ নতুন নতুন নিচা লাগি থাকে যেতিয়া বাচনবোৰ ইউজ কৰোঁ ভাত আঞ্জা বনাওঁ বা পানী দুনি খাওঁ তেতিয়া যেতিয়া বাচনবোৰ বহুত চাফা নিচিনা লাগে তেতিয়াহ'লে মনটো বহুত ভাল লাগে যিহেতু তাকে মই এনেকুৱাই মই কৰোঁ আপোনালোকে যদি মন যায় তেনেহ'লে এনেকুৱা এঙাৰৰ লগত ভাজিব পাৰে তথাপিও ভীমবাৰ চাবোনটোৰ লগত নহয় ভীমবাৰ চাবৰ লগত এঙাৰটো দিলে অলপমান চাফা হয় তথাপিও ভীমবাৰ চাবৰ লগত হ'লে অকণমান জিলিকাটো কমি হয় কম হয় তাকে মই এটা এটা মই চাবোন ইউজ কৰোঁ নামটো নাজানো তথাপিও মেঘালয়ত যিহেতু এই চাবোনটো ইউজ কৰা হয় সেইকাৰণে আমাৰ বজাৰতো যিহেতু ইউজ কৰা হয় তথাপিও দোকানত নাপায় কিন্তু বজাৰত হ'লে পায় তাকে বজাৰবোৰত কিনি আনিছোঁ আৰু যদি আপোনালোকক দেখাব লাগে তেতিয়াহ'লে মই ভিডিঅ' কৰি বেলেগ ভিডিঅ'ত দেখাই দিম এতিয়া যিহেতু ৰাতি হ'ল সেইকাৰণে মই বাছ বাচৰ মাজে চাবোনটো ভালকৈ দেখাব পৰা নাই আৰু এতিয়া মই বাচনখিনি সোনকালে সোনকালে মাজিছোঁ তাতে স্প্ৰেড কৰি দিছোঁ যাতে আপোনালোকে বৰিং নহয় ভিডিঅ'বোৰ চাই আৰু মই এতিয়া ৰাতিয়ে মাজি থৈ দিম ৰাতিপুৱা যাতে সোনকালেকৈ যাতে কামবোৰ আগবাঢ়ি যায় যাতে মই ৰাতিপুৱা উঠি যাতে সোনকালে গৈ ভাত বনাব পাৰোঁ আঞ্জাবোৰ বনাব পাৰোঁ নহ'লে কেৰাহীবোৰ লেতেৰা হৈ থাকিলে যিহেতু ভাত আঞ্জা বনা সময়বোৰ তাতে বাচন বৰ্তনবোৰ মাজতে যিহেতু সময়বোৰ যায় তাকে মই ৰাতিয়ে মই সকলোবোৰ কৰি ল'ম ভাবিছোঁ এতিয়া মই বাচনখিনি ধুই লৈছোঁ আৰু বাচনখিনি ধুই লৈ এতিয়া মই চাবোনখিনিও ধুই লৈছোঁ যিহেতু তেতিয়া চাবোনটো চাফা হৈ থাকে বেলেগ বাচন বৰ্তনবোৰ মাৰি দিলে তাতে ক'লা হৈ যায় নহ'লে সেইকাৰণে বাচন আৰু বাচন মাজা জাবৰটোও ধুই থৈ দিলে চাফা হৈ যায় বেলেগ চা বেলেগ বস্তুবোৰ মাজিলে যাতে ক'লা ক'লা নহয় লেতেৰাবোৰ আধা হৈ যায় যিহেতু সেইকাৰণে ধুই থ'ব লাগে মই ধুই থৈ দিওঁ কাৰণ তেতিয়াহে বেলেগ বাচনত ধুলেও যাতে সেই টেঙাৰ ছাইবোৰ বেলেগ বাচনত লাগি নাযায় সেইকাৰণে মই এনেকুৱাই কৰোঁ আপোনালোকে যি এনেকুৱা নাই কৰা হয় তেনেহ'লে এবাৰ কৰি চাবচোন বহুত ভাল লাগে আৰু যিহেতু চাবোনৰ ফেনাটো তেতিয়াহে অধিককৈ ওলা হয় সেইখিনি মই বাচনখিনি ধুই লৈছোঁ পানীৰ লগত আৰু যিহেতু আমাৰ এতিয়া পানীৰ সুবিধা আমাৰ হৈছে পানীৰ আমাৰ যিহেতু পাইপ আছে তাকে কুঁৱাৰ নিচিনা নহয় উঠাই থাকিব নালাগে সেইকাৰণে আমাৰ এতিয়া সুবিধা হৈছে বহুত আৰু এতিয়া মই বাচনখিনি ধুই লৈছোঁ আৰু আপোনালোকে মোৰ ভিতৰত হৈছে শেষলৈকে চবেই বহুত ধন্যবাদ আৰুনো তাতে ভিতৰত লগ পাম তেনেহ'লে আজিলৈ বাই বাই